ন্যায় লাগে কিহৰ আদৰাত গুৰ্খাৰ জনগোষ্ঠীক জনজাতি বুলি ক'লে ইয়াৰ প্ৰত্যুত্তৰ দিব লাগে আৰু ইয়াৰ ওপৰত তদন্ত কৰি উচিত তদন্ত কৰিব লাগিব আৰু এলিন শৰ্মা ডাঙৰীয়া ইয়াৰ ওপৰত স্পষ্টীকৰণ দিব লাগিব অন্যথা আমি অতি শীঘ্ৰে কৰিব লাগিব অন্যথা আমি ধাৰাবাহিক গণতান্ত্ৰিক আন্দোলন কৰি উঠিবলৈ বাধ্য হ'ম। এলিন শৰ্মা বৰ্তমান প্ৰাক্তন ইয়াত বৰ্তমান শিলামতৰ এপিত নাই বুলি গম পোৱা গৈছে কিন্তু কিন্তু য'তে হওক কিন্তু অসম চৰকাৰে ইয়াক স্পষ্টীকৰণ ব্যৱস্থা আৰু ৰাইজৰ আগত ক্ষমা খোজাৰ যিটো হেৰি কৰিব লাগিব অন্যথা আমি গণতান্ত্ৰিক আন্দোলন আৰু এটা কথা আপোনাৰ যদি আজি কওঁ বিচাৰোঁ বিজেপি চৰকাৰখনে বিজেপি চৰকাৰ অহাৰ আগত 2016 চনত তেওঁলোকে ভিজুৱেল ডকুমেণ্টত গোৰ্খাসকলৰ সমস্যা সমাধান কৰিম বুলি যি প্ৰতিশ্ৰুতি দিছিল দ্বি গোটৰ সমস্যা সমাধান কৰিম চিৰ চিৰদিনৰ কাৰণে বুলি যিটো কৈছিলে কিন্তু আজিলৈকে ইয়াৰ পৰা বাদে গোৰ্খাসকলক বাংলাদেশী বুলি আখ্যা দিব ধৰিছে। ইয়াৰ লগতে আমি ক'ব বিচাৰোঁ গোৰ্খাসকলৰ উন্নয়ন বৰ্তমান চৰকাৰৰ দিনত স্তব্ধ হৈ গৈছে। এতিয়া বৰ্তমান 8 জনক বাংলাদেশী জিকাৰ কৰা আছে ইয়াৰ আৰু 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 100ৰো অধিক যুৱক ভি ভোটাৰ বুলি আৰু প্ৰাক্তন সৈন্য প্ৰাক্তন সৈন্য মন ৰাজমন ৰায় যি ডাঙৰ প্ৰাক্তন সেনা বাহিনীৰ কৰ্মৰত আছিল তেওঁকো এতিয়া ভি ভোটাৰ সজাই পেলাই এখন আত্মসন্মানত গোৰ্খাসকলে আত্মসন্মানত আঘাত সানিছে ঠিক তাৰ ৰাইজ আৱেগ হৈ পেলাই আজি ৰাজপথত ল'বলৈ বাধ্য হৈছে। আজি আমি পদ অৱৰোধ কৰিছোঁ আজি আমি জংগী আন্দোলন কৰিবলৈ উত্তপ্ত হৈছোঁ কাৰণ আমাৰ ধেমাজি জিলা সমিতিৰ লগতে আমাৰ জিলাপদৰ এফ টি কোৰ্টৰ পৰা আমাৰ 8 জন মানে বিদেশী ন্যায়াধীকৰণক ই কৰিছে এইটো কাৰণে আমি আজি জংগী আন্দোলন কৰিবলৈ সৃষ্টি কৰিছোঁ। আজিও আমি গোৰ্খা ছাত্ৰ সন্থাই আজিৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ জংগী আন্দোলন কৰিবলৈ আজিলৈকে আমাৰ এইটো এফ টি যোনটো কোৰ্টে যোনটো ন্যায়াধীকৰণে আমাক যদি মাফি নলয় তেতিয়াহ'লে তেখেতৰ ওপৰত আমি সদায় আন্দোলন কৰিবলৈ বাধ্যতা হৈছোঁ। ধন্যবাদ।